ভোগদৈ ব্ৰিজৰ ওপৰেদি আহি আপুনি চিন্তামণি পুথিঘৰ পাব। ইতিহাসে গৰকা গৰখীয়া দলৰ কাষতে মোৰ ঠিকনাটি ল'ব। মই সেই ভোগদৈ পৰীয়া প্ৰেমিক কবি। আপোনাৰ বাবে এটি অপৰিচিত শব্দ। মোৰ বাসস্থানৰ চৌপাশে দেখিব আপুনি মোৰ চিনাকি মানুহৰ গাঁওবোৰ। বেজীজানৰ কৃত্ৰিম বানে সৰ্বশান্ত কৰা খাটি খোৱা মানুহৰ ঘামৰ টোপালত জীৱনক ভাল পোৱাৰ ৰং। প্ৰাণৰো আপোন মোৰ কমলা বৰীয়াৰ শেৱালি শইকীয়াৰ তাঁতশালত হেঁপাহৰ আঁচু ফুল। হৰিনামৰ মন্ত্ৰেৰে মুখৰিত নামঘৰৰ বাটচদাত প্ৰতি সন্ধ্যা বকুলৰ গোন্ধ। মোৰ গাঁৱৰ পূব দিশত আছে বালিগাঁও, নপমুৱা, কুৰুকাতলি, ৰজাহাউলি, কৃষ্টি সংস্কৃতিৰ সমন্বয়ৰ কঠীয়াতলি। পশ্চিমে ৰজাঘাট, মালৌঘাট, বৰভেটি, মোৱামৰীয়া বুৰঞ্জী, জাতি ভেদৰ প্ৰাচীৰ ভাঙি মিলনৰ পুণ্যভূমি। বাৰিষা ৰাতি এলেংমৰাত চেলেকনা মাছৰ উজান। কাষতে আছে কুহুম যুগনীয়া দ গাঁও। ককাই ভাই সদৃশ গাঁও দুখনিক অতিকে ভাল পাওঁ। দক্ষিণে ৰাজগৰু, মালোৱালী, মনাইমাঝি, কৰ্মস্পৃহা মানুহৰ মূৰ্ত প্ৰকাশ প্ৰগতিৰ। উত্তৰৰ ভাবলিচুক, মিঠামতল, ককিলামুখ, শান্তি আশ্ৰম। নহতীয়া নপামৰ নয়নতৰা সোণতৰা চিনাকি নাম। আহিনৰ আবেলি জাকৈৰ গোন্ধত জিলিকি সিহঁতৰ পুথি খলিহনাৰ তৃপ্তিৰ এসাঁজ গধূলি। আঘোণৰ পথাৰত কাৰোবাৰ লাৱনী হাতৰ পৰশ, কোনোবা ডেকাৰ কান্ধৰ বিৰিয়াত জিৰিক জিৰিক সোণালী শইচৰ গান। সময় পালে আহিব এদিন মোৰ পৰিচিত ঠিকনাটো বিচাৰি। চিনাকি কৰাই দিম আপোনাকো মোৰ গাঁওখনৰ সতে। কিমান আন্তৰিকতাৰে ইজনে সিজনক বিনিময় কৰিব পাৰে বুকুৰ পৰ্ণিল ভাষা। সহৃদয়তাৰে কিদৰে গঢ়ি ল'ব পাৰি বিশ্বাসৰ আধাৰশিলা। আহিব এদিন মোৰ আপোন গাঁওখনিলৈ, আপোন মানুহবোৰৰ সুখ দুখৰ সমভাগী হ'বলৈ, যাৰ মমতাৰ আখৰেৰে চিৰসেউজীয়া হৈ ৰ'ব আপোনাৰ হৃদয় সাহিত্য।